এইটো আমাৰ দলত এতিয়া মোৰ লগত তেখেতে মণ্ডলৰ সভাপতি, দুবাৰ মণ্ডলৰ সভাপতি আৰু জিলাৰ উপসভাপতি। তেখেতে ইউ পি পিলাৰ এই যিটো আমাৰ বিজেপিৰ লগত চৰকাৰ আছিলে অলপতে, মই যিটো আমি য'ত আছিলোঁ, তেওঁ টি চি এল চিৰ চেয়াৰমেন আছিল, তেওঁ এইবিলাক সব বাদ দি আহিছে। অৰ্থাৎ তাতে থাকি একো উন্নয়ন কাম কৰিব নোৱাৰে। নেশ্যনেল দল এটা নেশ্যনেল দলৰ তেওঁলোকৰ এজেণ্ডাবিলাক সব নেশ্যনেল লেভেলত, আৰু এই সৰু সৰা অৰ্থাৎ এই বি টি চি অঞ্চলৰ সমস্যাটো অন্তত জাতিগত সমস্যা বহুত আছে, নিজা নিজা জাতিৰ নিজা নিজা সমস্যা, সেই সমস্যাবিলাক আচলতে সমাধান নহয়। সেইবাবে মই এটা বিশ্বাসত আহিছোঁ বা আকৌ ঘূৰি আহিছোঁ। অৰ্থাৎ মোৰ এটা বিশ্বাস, বড়ো ভাষা বড়ো মাত্ৰ নহয়, বিভিন্ন ভাষা ভাষী বিভিন্ন জাতি, মই যেতিয়া ক'লোঁ যে আমাৰ নাচবিবি হওক, ৰাভা হওক, আদিবাসী সকল, তেনেকুৱা গাৰো বা তেনেকুৱা বহুত জাতি উপজাতি আছে আমাৰ বি টি চি অঞ্চলত, তেওঁলোকৰ আঞ্চলিক সমস্যা, সেই আঞ্চলিক সমস্যাটো ৰাষ্ট্ৰীয় দলত অৰ্থাৎ বিজেপিত থাকি সমাধান নহয়। পুনৰ বি টি চি বি পি এফ চৰকাৰ নিশ্চয় আহিব। এইটো আমাৰ দলত এতিয়া মোৰ লগত তেখেতে মণ্ডলৰ সভাপতি, দুবাৰ মণ্ডলৰ সভাপতি আৰু জিলাৰ উপসভাপতি। তেখেতে ইউ পি পিলাৰ এই যিটো আমাৰ বিজেপিৰ লগত চৰকাৰ আছিলে অলপতে, মই যিটো আমি য'ত আছিলোঁ, তেওঁ টি চি এল চিৰ চেয়াৰমেন আছিল, তেওঁ এইবিলাক সব বাদ দি আহিছে। অৰ্থাৎ তাতে থাকি একো উন্নয়ন কাম কৰিব নোৱাৰে। ৰাইজক কি অনুৰোধ কৰিব? মই ৰাইজক আকৌ অনুৰোধ কৰিম, আমাৰ বি টি চি অঞ্চলত এটা শক্তিশালী দল হ'ব লাগে, শক্তিশালী দল হিচাপে বি পি এফে আছে, সেয়ে ৰাইজে বি পি এফত যোগদান কৰিব লাগে আৰু এককভাৱে বি টি চি দখল কৰিব লাগে। কাৰোবাৰ এলায়েঞ্চৰ লগত, কোনোবা কেন্দ্ৰ লগত বা বি জে পিৰ লগত এলায়েঞ্চ, সেইটো মই সমৰ্থন নকৰোঁ। অৰ্থাৎ বিজেপিত যোগদান কৰিছিলে, বিজেপিত গৈও বিজেপি দলৰ ওদালগুৰি জিলা বিজেপিৰ জিলা সভাপতি হিচাপে ছয় বছৰ আছিলোঁ, দুটা টাৰ্ম আছিলোঁ। কিন্তু দেখিলোঁ এই ছটা টাৰ্ম, দুটা টাৰ্ম ছয় বছৰ লগতে এক্সট্ৰাকৈ অৰ্থাৎ আঠ বছৰমান মই বিজেপিত থাকি গম পালোঁ যে বিজেপিত থাকি কোনো কাম কৰিব নোৱাৰে, জাতিৰে হওক বা অঞ্চলৰে হওক, কোনো ভাল কাম কৰিবলৈ ইচ্ছা কৰিলেও কৰিব নোৱাৰে, সেইটো মই গম পালোঁ। সেইবাবে মই আকৌ ওলাই অৰ্থাৎ ঘৰ বাপছি। তাৰ আগতে মই এফচৰে এজন কাৰ্যকৰ্তা আছিলোঁ ওদালগুৰি জিলা, এসময়ত আনডিভাইডেড দৰং জিলাৰ মই সাধাৰণ সম্পাদক আছিলোঁ। ঠিক তেনেকুৱাকৈ এতিয়া আকৌ মই বুজি পালোঁ যে বিজেপি ৰাষ্ট্ৰীয় দল এটা, সেইবাবে তেওঁলোকে আঞ্চলিকৰ কোনো সমস্যা বিশেষ চিন্তা নকৰে। আৰু আমাৰ বি টি চিত আমাৰ হাগ্ৰামা ছাৰ যেতিয়া অলপ কোৱাৰ দৰে যে জাতিগত নিজা নিজা ভাষা ভাষী নিজা নিজা জাতিৰ সমস্যাবিলাক সেই বিজেপি দলত থাকি নোৱাৰে, তাৰ আমাৰ বড়ো সমাজৰ বড়ো সমস্যা বা আমাৰ নাথযোগী সমাজ আজি যি চেল গঠন হৈছে বা যেনেকুৱা আদিবাসী ৰাভা বিভিন্ন সম্প্ৰদায়ৰ আমাৰ বি টি চি অঞ্চলৰ এই সমস্যাবিলাক ৰাষ্ট্ৰীয় দলত থাকি সমাধান কৰিব নোৱাৰি। সেইবাবে মই ওলাই আহিছোঁ আৰু আশা কৰিছোঁ, আৰু দেখিও আছোঁ যে এটা সময়ত মই নিজে যিহেতু এম চি এল এ আছিলোঁ, জিলা ওদালগুৰি জিলাৰ বি পি এফৰ হৈ মই জিলা সভাপতি আছিলোঁ, সেই সময়ত সম্পূৰ্ণ জানো সঁচাকৈ আমাৰ খুব দ্ৰুতগতিত হৈছিল। আৰু যিটো চুক্তি বি টি চিৰ চুক্তি সেইটো আমাৰ ছিক্স চিডিউল আছিল, এতিয়া যদি বি টি আৰ সেইটো মানে বৰ্তমানলৈকে সংবিধানৰ সোমোৱা নাই, সংবিধান সংশোধন হৈ এইটো পাছ কৰিব লাগিব বি টি আৰটো, সেইবিলাক হোৱা নাই। আৰু বি টি আৰত এতিয়া উন্নয়ন খুব স্থবিৰ, উন্নয়ন হোৱা নাই বুলিও ক'ব লাগিব। ধৰক এতিয়া এপইণ্টমেণ্টবিলাক আমাৰ সেই সময়ত মই হিচাপে বি পি এফ চৰকাৰ আছিল, সেই সময়ত আমাৰ চেণ্ট্ৰেল চেলেকশ্যন বৰ্ড বুলি এটা আছিল, তাতে আমাৰ বি টি চি অঞ্চলৰ সকলোৱে বি টি চি অঞ্চলতে চাকৰিটো পাইছিল। বাহিৰৰ এতিয়া চব বাহিৰৰ পৰা আহিছে। সেইবাবে মানে বিজেপি দলত থাকি যে কাম কৰিব নোৱাৰোঁ সেইটো স্পষ্ট হৈছে, সেইবাবে মই ঘূৰি আহিছোঁ।